এতিয়া আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছো আমাৰ স্বনামধন্য শিল্পী হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি ভিডিঅ'টো আজি ফেচ কেম নাই কৰা, সেইবাবে আপোনালোকে চাওক আৰু এনজয় কৰক। আৰু আমি এতিয়া ফিল্ডৰ ভিতৰলৈ সোমাই আহিছোঁ আৰু মানুহ চাওক, মানুহ কিমান মানুহেই চাওক না আৰে, আপোনালোকে গমেই পাইছে। আজি আমি আহিছোঁ শিমলুগুৰি কেন্দ্ৰীয় ৰঙালী বিহু চাবলৈ। কাইলৈ মানে আজিয়ে আপোনালোকে কেতিয়া চাই আছে ভিডিঅ'টো ক'ব। আৰু আজি বিপিন চাওডাং আহি আছে প্ৰগ্ৰেমত, ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লগ কৰিব পাৰিলে আপোনালোককো দেখুৱাম। লগ কৰিব নোৱাৰিলে চাব আৰু ষ্টেজৰ ওপৰৰ পৰাই, ওচৰৰ পৰা লগ কৰিব পাৰিলে দেখুৱাম, নহ'লে নেদেখুৱাম। আপোনালোকে গমেই পাব ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এইফালে চাওক না কিমান মানুহ, এই দেখি য'লৈকে চকুৱে মন যায় তালৈকে মানুহে মানুহ। আৰু এইফালে চাওক, এয়া চব মানুহ বিপিন চাওডাঙক চাবলৈ গোটেই মানুহ আহি এতিয়া দেৰি হ'ল কাৰণে বহিয়ে আছে, চাইহে যাব মানে। এইফালে চাওক কিমান মানুহ, এইফালে বিহু হৈয়ে আছে, ফাংচন হ'বলৈ আৰু বহুত দেৰি আছে, 11:00 বাজিব আৰু। এতিয়া আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছো আমাৰ স্বনামধন্য শিল্পী বিপিন চাওডাঙক। বিপিন চাওডাঙক আমি আদৰি আনিবৰ কাৰণে উদযাপন সমিতিৰ সমৱেশৰ বাবে আমি আহ্বান জনাইছো। আমাৰ মাজত উপস্থিত হৈছে বিপিন চাওডাঙ। এইখন গাড়ী ইয়াতে আহি আছে বিপিন চাওডাং, বলক বলক ওচৰত যাওঁ। ओ भाई मारो मुझे, मारो मारो मुझे, मारो मारो। नहीं ये मजाक हो रहा है, एक सेकंड यार, मजाक हो रहा है। हाय गाइस, अतिया आमी बिपिन साउडांग साबोले रखी आसु आरो लोकबो पाइले आपन लोगो देखाम भिडीओ तो हेकल के साइ থাকিबो। মানুহৰ পৰা দেখিয়ে নাপালোঁ, ময়ে ভালকৈ দেখি নাপালোঁ, আপোনালোকক কি দেখুৱাম আৰু, আগৰ পৰা চাওঁ বোলক। দেখিছো একদম চাৰিজন ডেকাবিলাক একদম ধুনীয়াকে নাচি আছে, খুব ভাল লাগিছে। আমাৰ বাই ভনী অকল এনে জোৰদাৰ চিঞৰ লাগে, তেতিয়া ভাল লাগিব ভ্ৰমণ কৰি। গাবলে ভাৰতৰে ফুৰিব দিব সোণালী অসম।
হিসাবে আপনাদের মুখ কণ্ঠ লগে লগে এবার কই দিও গাইস জয় আয়খন জয় আয়খন জয় আয়খন ধন্যবাদ এটা হে মনগড়া মনগড়া লাগছে দহরবাবে মোহে উনালি হাই গাইজ, এতিয়া আমি হোটেলখনলৈ আহিছোঁ, কিবা এটা খাই যাওঁ। আৰু এয়া লগৰটো, এইটো মোহন, সেয়া ঘুগুনি আহি গ'ল, এয়া ই খাই আছে, ময়ো খাই লওঁ, তাৰপিছত লগ পাই আছোঁ অকণমান পিছত। আৰু এইফালে চব কিমান মানুহে গোটেই নাচিয়াতে ব্যস্ত, চব নচাত ব্যস্ত বে, চবফালে নাচিয়ে নাচিয়ে আছে বে।
কালি দেখিলে ৰব আজিৰ ভিডিঅ'টোত ফেচ কেম নকৰিলোঁ, কেনেকুৱা লাগে ক'ব। আৰু ফেচ কেম নেক্সট ভিডিঅ'ত আহি আছে ফেচ কেম সৈতে। আৰু আজিলৈ ভিডিঅ'টো ইমানে, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আজিলৈ বেৰিছোঁ, বাই বাই। মিউজিক with the bells with the bells.